নতুন প্রজন্মই মোৰ চৰণ চুই আশীৰ্বাদ লৈছে। সৌ সিদিনা দেখিছোঁ বহুজনে বেয়া পোৱা বহুতৰো বহুজনে ভাল পোৱা, সেই কৰিশ্মান আমাৰ ছোৱালীজনীও আশীৰ্বাদ ল'লে। লৈ আহি কৈছে, বৰদেউতা এইখিনি অকণমান আমাক চাই দিব দেই, মোক চাই দিব, মোৰ ভাল লাগিছে। ইমান শিকিবলৈ খোজা ছোৱালীজনীক মানুহে বেয়া পোৱাটো অনুচিত, এই মই প্ৰসংগতে টানি আনিছোঁ। গতিকে মই আশা কৰিম সেই ছোৱালীজনীকো ৰাখিব পাৰিলে ভালেই হ'ব নেকি মোৰ তাত, মই তাৰো চিন্তা কৰি আছোঁ দেই। পে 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 এইটোও এটা বেলেগ ধৰণৰ বস্তু হৈছে বুলি মই ভাবিছোঁ। গতিকে নিগেটিভটো আমি পজিটিভ কেনেকৈ কৰিব পাৰোঁ তাকে চেষ্টা কৰিব লাগিব সংস্কৃতি উদ্ধাৰৰ ক্ষেত্ৰত। মই সপোন বুলি নহয়, মই ভাবি আছোঁ। কাৰণ কেলে মোক কোনোবাই অৱহেলিত কৰা, বহুজনে অৱহেলিত কৰা, যদি প্ৰতিভাৰ আকৰ দেখা পাওঁ, প্ৰতিভাৰ আকৰ বা প্ৰতিভাৰ খনিজত মই হাত থৈ ভাল পাওঁ, বহুতে অৱহেলা বা উপহাস কৰা কিবা এক প্ৰতিভাৰ আকৰ, ধনাত্মক আকৰ যদি মই দেখা পাওঁ, নিশ্চিতভাৱে মই বিচাৰি মোৰ সংপৃক্ত ৰখাটো মোৰ দায়িত্ব বুলি মই ভাবোঁ। মই ভাবিম কথাটো নোট কৰিছোঁ দেই। কাৰণ বহাগত জাতিয়ে স্নান কৰে, বহাগত জাতিয়ে স্নান কৰে, মলিয়ন বস্ত্র খলাই সংগ্রামী জীবন তোরণ প্রেরণা দিয়ে বরদই সিলাই উফরাই দুঃখ নাগ পাখ বহাগ মাঠু এটি ঋতু নহয় বহাগ এটি মা অসমীয়া জাতির ইয়ায়ুষ রেখা গণজীয়ন ঋষা মোৰ এই আহ্বান চৰকাৰেও যাতে শুনে। ধন্যবাদ। নতুন প্ৰজন্মই মোৰ চৰণ চুই আশীৰ্বাদ লৈছে। সৌ সিদিনা দেখিছোঁ বহুজনে বেয়া পোৱা বহুতৰো বহুজনে ভাল পোৱা, সেই কৰিশ্মান আমাৰ ছোৱালীজনীও আশীৰ্বাদ ল'লে। লৈ আহি কৈছে, বৰদেউতা এইখিনি অকণমান আমাক চাই দিব দেই, মোক চাই দিব, মোৰ ভাল লাগিছে। ইমান শিকিবলৈ খোজা ছোৱালীজনীক মানুহে বেয়া পোৱাটো অনুচিত, এই মই প্ৰসংগতে টানি আনিছোঁ। গতিকে মই আশা কৰিম সেই ছোৱালীজনীকো ৰাখিব পাৰিলে ভালেই হ'ব নেকি মোৰ তাত, মই তাৰো চিন্তা কৰি আছোঁ দেই। পে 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 এইটোও এটা বেলেগ ধৰণৰ বস্তু হৈছে বুলি মই ভাবিছোঁ। গতিকে নিগেটিভটো আমি পজিটিভ কেনেকৈ কৰিব পাৰোঁ তাকে চেষ্টা কৰিব লাগিব সংস্কৃতি উদ্ধাৰৰ ক্ষেত্ৰত। মই সপোন বুলি নহয়, মই ভাবি আছোঁ। কাৰণ কেলে মোক কোনোবাই অৱহেলিত কৰা, বহুজনে অৱহেলিত কৰা, যদি প্ৰতিভাৰ আকৰ দেখা পাওঁ, প্ৰতিভাৰ আকৰ বা প্ৰতিভাৰ খনিজত মই হাত থৈ ভাল পাওঁ, বহুতে অৱহেলা বা উপহাস কৰা কিবা এক প্ৰতিভাৰ আকৰ, ধনাত্মক আকৰ যদি মই দেখা পাওঁ, নিশ্চিতভাৱে মই বিচাৰি মোৰ সংপৃক্ত ৰখাটো মোৰ দায়িত্ব বুলি মই ভাবোঁ। মই ভাবিম কথাটো।